এটা শিক্ষামূলক হৃদয়স্পৰ্শী কাহিনী। কাহিনীৰ শিৰোনাম হৈছে উপলব্ধি। দেউতাৰ ঘৰত বিয়াৰ অনুষ্ঠান শেষ হ'ল আৰু মা দেউতা সকলোকে বিদায় জনাই স্বামীৰ সৈতে গাঁৱৰ শহুৰৰ ঘৰ পালোহি। স্বামী গৃহত মোৰ বাবেই সজাই পৰাই থোৱা কোঠাত মোক বহিবলৈ দিলে। গাঁৱৰ ঘৰ, বাহিৰত হুলস্থুলীয়া পৰিৱেশ, ডাঙৰ সৰু সকলোৱে মোক কোঠাৰ দুৱাৰমুখৰ পৰাই ভুমুকিয়াই চাইছে। এনে লাগিছিল যেন মই কোনোবা এক অন্য গ্ৰহৰ প্ৰাণীহে ইয়াত সোমাই আছোঁ। দুই এগৰাকী মহিলাই মোৰ ওচৰলৈ আহি মাত লগাইছে, প্ৰশ্ন সুধিছে। মোৰ বাবে এই পৰিৱেশটো কিবা আচহুৱা আৰু বৰ বিৰক্তিকৰ আছিল। শহুৰৰ এই গাঁৱৰ ঘৰখন মুঠেই মোৰ ভাল লগা নাছিল। মই এগৰাকী শিক্ষিত ছোৱালী আছিলোঁ আৰু মোৰ ইচ্ছাৰ বিৰুদ্ধে মা দেউতাই মোক এজন খেতিয়কলৈ বিয়া দিছিল। মই মোৰ ভাগ্য সোঁৱৰি মাথো কান্দিছিলোঁ আৰু একো কৰিব পৰা নাছিলোঁ। কিন্তু সময়ৰ পাছত যেতিয়া মোৰ স্বামী কোঠাৰ ভিতৰলৈ আহিল, মই তেওঁৰ ফালে খৰধৰকৈ চালোঁ। তেওঁৰ গা ৰং অলপ ক'লা আছিল আৰু দেখাত এজন মূৰ্খ অকৰা মানুহৰ দৰে লাগিছিল। তেওঁ আহি মোৰ সন্মুখত বহিল আৰু মোৰ ফালে চাই চাই হাঁহিবলৈ ধৰিলে। এইবাৰ তেওঁ তলমূৰ কৰি মোক ক'বলৈ ধৰিলে, মই বহুত ভাগ্যৱান নিশা, তোমাৰ দৰে ইমান ধুনীয়া আৰু শিক্ষিত পত্নী এগৰাকী মই জীৱনৰ লগৰী হিচাপে পাইছোঁ। তেওঁৰ কথাৰ উত্তৰ দি মই ক'লোঁ, এইটো মোৰ জীৱনৰ বাবে বৰ দুৰ্ভাগ্যৰ মুহূৰ্ত, কাৰণ মই যে তোমাৰ দৰে এজন স্বামী পাইছোঁ। মোৰ এই কথা শুনি তেওঁৰ মুখখন ম্লান হৈ পৰিছিল। হয়তো তেওঁ মোৰ পৰা এনেকুৱা উত্তৰ পাম বুলি একেবাৰে আশা কৰা নাছিল। মোৰ মনটো সঁচাকৈয়ে বৰ বেয়া আছিল আৰু এই বিয়াক লৈ মই অন্তৰেৰে সুখী হোৱা নাছিলোঁ। কিন্তু মা দেউতাৰ ইচ্ছাৰ ওচৰত মোৰ ইচ্ছা তল পৰি ৰ'ল আৰু মই গাঁৱৰ এই খেতি কৰা যুৱকজনলৈ বিয়া হ'বলগীয়া হ'ল। মই এই সম্পৰ্ক অস্বীকাৰ কৰাৰ সময়ত মা দেউতাই কৈছিল, ল'ৰাটো বৰ ভাল মাজনী, নিজৰ বহুত মাটি বাৰী আছে আৰু খেতিও নিজেই কৰে, ঘৰৰ পৰিয়ালৰ সকলো মানুহ ভাল আৰু ল'ৰাৰ উপাৰ্জনো ভাল, তুমি নিশ্চয় সুখী হ'ব পাৰিবা আৰু বিয়াত আপত্তি নকৰিবা। মা দেউতাৰ কথাত মোৰ বহুত খং উঠিছিল, কাৰণ সুখ কেৱল ভাল উপাৰ্জন আৰু ভাল পৰিয়ালৰ মাজতে সীমাবদ্ধ নেকি? মোৰ নিজস্ব সুখ আৰু মনৰ সপোনবোৰৰ একো গুৰুত্ব নাই নেকি? অৱশেষত মোৰ ইচ্ছা আকাংক্ষাবোৰৰ ওচৰত মই হাৰ মানিছিলোঁ আৰু কান্দি কান্দি মই বিয়াত বহিবলৈ বাধ্য হৈছিলোঁ। মোৰ মনৰ ভিতৰত ঈৰ্ষাৰ জুইকুৰা জ্বলি আছিল আৰু সেইবাবে মোৰ আচৰণ আৰু কথাবোৰ মোৰ নিয়ন্ত্ৰণত আছিল। মোৰ ভিতৰত সুপ্ত হৈ থকা সকলো খং মোৰ স্বামী দিগন্তৰ ওপৰত উজাৰি দিছিলোঁ। দিগন্তই নম্ৰভাৱে মোক ক'লে, তোমাৰ কি হ'ল নিশা, তুমি ঠিকেই আছানে বাৰু? কি কথা কৈছা তুমি এইবোৰ? মইতো এতিয়া তোমাৰ স্বামী, মই ভেকাহি মাৰি ক'লোঁ। অঁ, মই ঠিকেই কৈছোঁ, তুমি মোক স্পৰ্শ কৰাৰ যোগ্য নহয়। তুমি মোৰ স্বামী হোৱাৰ যোগ্য হয় নেকি? যদি এতিয়াও তেনেকৈ ভাবি আছা, এয়া তোমাৰ এটা ডাঙৰ ভুল ধাৰণা। প্ৰথমে আইনাখনত গৈ নিজকে ভালদৰে চাই আহা, তাৰপিছত মোৰ লগত কথা পাতিবা। না তুমি শিক্ষিত, নাই দেখাত ধুনীয়া। নাজানো মোৰ মা দেউতাই তোমাৰ মাজত কি ভাল দেখিছিল যিয়ে মোৰ জীৱনটো নষ্ট কৰি পেলালে। এই সকলোবোৰ কোৱাৰ পিছত মই কান্দিবলৈ ধৰিলোঁ। তেওঁ মনে মনে বহি থাকিল আৰু লগতে বহুত দুখী হৈ পৰিছিল। মই কান্দি কান্দি আকৌ ক'লোঁ, দিগন্ত, মই আন কাৰোবাক ভাল পাওঁ, মই তোমাৰ লগত একেবাৰে থাকিব নোৱাৰোঁ। মোৰ পৰা এই কথা শুনি তেওঁ থতমত খাই ক'লে, নিশা, তুমি এইবোৰ কি আজে বাজে কথা কৈছা? তুমি সুস্থ হয়নে? মই ক'লোঁ, অঁ মই সুস্থ, ইয়াত আচৰিত হ'বলগীয়া কি আছে? মোৰ ভালপোৱা মানুহজন তোমাতকৈ হাজাৰ গুণ ভাল, তেওঁ স্মাৰ্ট আৰু শিক্ষিত। মোৰ কথা শুনি তেওঁৰ চকু দুটা আৰ্দ্ৰ হৈ গ'ল আৰু বাহিৰলৈ ওলাই গ'ল। কিন্তু এইটো সঁচা আছিল যে মই এজন ল'ৰাৰ প্ৰেমত পৰিছিলোঁ যি মোৰ কলেজৰ ছিনিয়ৰ আছিল আৰু নামটো আছিল নয়ন। প্ৰথমে চিনাকি হৈ আমি ফোন নম্বৰ আদান প্ৰদান কৰিলোঁ আৰু তাৰপিছত দুয়োৰে মাজত গভীৰ প্ৰেম হ'ল। কিন্তু সেয়া যেন মোৰ বাবে খন্তেকীয়া হৈ পৰিল আৰু দিগন্তই মোক সম্পৰ্ক বিচাৰি মোৰ সকলো সপোন থানবান কৰি পেলালে। মই ভাগ্যক ধিয়াই কান্দি কান্দি বহি আছিলোঁ। কিছু সময়ৰ পিছত দিগন্ত পুনৰ কোঠাটোলৈ আহিল। তেওঁৰ চকু দুটা অলপ ফুলি উঠিছিল আৰু গোটেই মুখখন পানীৰে তিতি গৈছিল। সম্ভৱতঃ দিগন্তই চাগে কান্দিছিল। বিছনা চাদৰ এখন তুলি লৈ মজিয়াৰ পকাতে পাৰি তেওঁ শুই পৰিল। ময়ো কাপোৰ সলাই ভগৱানক ধন্যবাদ জনাই বিছনাত শুই পৰিলোঁ। এনেকৈয়ে বহুদিন পাৰ হৈ গ'ল।
দিগন্ত আৰু মই কোনেও কাৰো লগত কথা নাপাতিলোঁ আৰু মাতবোল নোহোৱাকৈ আমাৰ দিনবোৰ পাৰ হৈছিল। দিনটো আৰম্ভণি হোৱাৰ লগে লগে তেওঁ পথাৰলৈ গৈছিল আৰু সন্ধিয়া ভাগৰুৱা হৈ ঘৰলৈ উভতি আহিছিল। তেওঁ পিন্ধা কাপোৰবোৰ বোকা আৰু গোবৰ লাগি লেতেৰা হৈ পৰিছিল। পৰিশ্ৰমৰ বাবে গোটেই শৰীৰটো ঘামত তিতি গৈছিল, যিটো দেখি তেওঁৰ প্ৰতি মোৰ বিতৃষ্ণা জন্মিছিল আৰু ঘিণ লাগিছিল। এই সময়ত মই বৰ খঙেৰে তেওঁৰ ফালে চাই মুখখন ঘূৰাই দিছিলোঁ। মোক দেখি তেওঁ বাহিৰে বাহিৰে গা ধুই ভিতৰলৈ আহিছিল। শহুৰৰ ঘৰত বাধ্যবাধকতা আছিল যে ঘৰৰ সকলোৰে লগত একেলগে বহি খাদ্য খাব লাগে, যিটো মই একেবাৰে কৰিব পৰা নাছিলোঁ আৰু বহুত বেয়া পাইছিলোঁ। এইবাবেই মই কেইবাদিনো আধা ৰুটি বা ভাত খাই উঠি আহিবলগীয়া হৈছিল। খুব সম্ভৱ দিগন্তই মোৰ মনৰ কথা বুজি পাইছিল যে মই তেওঁৰ লগত বহি খাদ্য খাব পৰা নাই, সেয়েহে তেওঁ নিজে আধা ভাত ৰুটি খাই সোনকালে উঠি গৈছিল আৰু মই পাছত পেট ভৰাই সম্পূৰ্ণ খাদ্য খাব পাৰিছিলোঁ। গোটেই দিনটো পথাৰত কঠোৰ পৰিশ্ৰম কৰি সন্ধিয়া ভাগৰুৱা হৈ দিগন্ত ঘৰলৈ আহিছিল, কিন্তু মোৰ সুবিধাৰ বাবেই তেওঁ পেট ভৰাই আহাৰ খাবলৈ পোৱা নাছিল। ইফালে মই গোটেই দিনটো ঘৰতে বহি মোৰ অপূৰণীয় সপোনৰ কথা আৰু মোৰ মৰম ভালপোৱা মোৰ প্ৰেমিক নয়নৰ কথা ভাবি আছিলোঁ। মোৰ হাতত থকা ফোনটো মায়ে বিয়াৰ সময়ত ৰাখি থৈছিল, কাৰণ ইয়াত বোৱাৰীয়ে হাতত ফোন ৰখাৰ নিয়ম নাছিল। এদিন মই মনৰ আৱেগ সহ্য কৰিব নোৱাৰি সকলো লাজ মান এৰি দিগন্তক ফোনটো বিচাৰিলোঁ। তেওঁক ক'লোঁ, তোমাৰ ফোনটো মোক লাগে, মই নয়নৰ লগত কথা পাতিব বিচাৰোঁ, এনেকৈ মই ইয়াত থাকিব নোৱাৰোঁ। মই কোৱা কথা শুনি তেওঁ আচৰিত হৈ মোৰ ফালে চাবলৈ ধৰিলে, কিন্তু এই সময়ত মোৰ নিৰ্লজ্জতা বেছিকৈ বাঢ়ি গৈছিল। মই তেওঁৰ হাতৰ পৰা ফোনটো কাঢ়ি লৈ নয়নৰ নম্বৰটো ডায়েল কৰি কথা পাতিবলৈ ধৰিলোঁ। মই যেতিয়া নয়নৰ লগত কথা পাতিছিলোঁ তেতিয়া নয়নো মোৰ কাৰণে বৰ বিচলিত হৈ পৰিছিল। মই কান্দি কান্দি তাক গোটেই কথাবোৰ ক'লোঁ। সেই সময়ত মোৰ কোনো ভ্ৰক্ষেপ নাছিল যে স্বামী দিগন্ত মোৰ ওচৰত আছে। তেওঁ মোক একো নকৈ মনে মনে বিছনা চাদৰখন মজিয়াত পাৰি শুই আছিল। এতিয়া এইটো মোৰ দৈনন্দিন কাম হৈ পৰিছিল। দিগন্তৰ পৰা ফোনটো লৈ নয়নৰ লগত দৈনন্দিন কথা পাতিবলৈ আৰম্ভ কৰিছিলোঁ। নয়নে তেতিয়াও মোক পত্নী হিচাপে গ্ৰহণ কৰিবলৈ সাজু আছিল। এদিন আমাৰ কোঠাটোৰ ভিতৰত নেটৱৰ্ক পোৱা নাছিলোঁ, গতিকে নয়নৰ সৈতে কথা পাতিবলৈ বুলি মই বাহিৰলৈ ওলাই আহিলোঁ। ঘৰৰ সকলোৱে শুইছিল আৰু দিগন্তও শুইছিল। বাহিৰত থিয় হৈ নয়নৰ লগত কথা পাতি থাকোঁতে হঠাৎ পিছফালৰ পৰা আহি মোৰ দেউৰজনে মোৰ পৰা ফোনটো কাঢ়ি লৈ গ'ল আৰু ক'লে, তুমি ইমান নিলাজ নে নবৌ? নিজৰ স্বামী থকাৰ পিছতো অবৈধ প্ৰেমিকৰ সৈতে প্ৰেমালাপ কৰিবলৈ লাজ নাই নেকি তোমাৰ? কিমান সময়ৰ পৰা দেউৰজনে মোৰ কথা শুনি আছিল মই জনা নাছিলোঁ, কিন্তু সি মোক উদ্দেশ্যি বৰ চিঞৰি চিঞৰি কথাবোৰ ক'বলৈ ধৰিলে। তাৰ চিঞৰ শুনি ঘৰৰ সকলো নিজৰ নিজৰ কোঠাৰ পৰা ওলাই আহিল আৰু দিগন্তও চকু দুটা মোহাৰি মোহাৰি ওলাই আহি ডাঙৰ মাতেৰে সুধিলে, কি হ'ল, কি হৈছে ইয়াত, এই ৰাতি ইমান জোৰেৰে চিঞৰিছ কিয় ভাইটি? মোৰ দেউৰে সকলোৰে সন্মুখত মোৰ চৰিত্ৰ উদঙাই দিলে আৰু সকলোৱে আচৰিত হৈ মোৰ ফালে চাবলৈ ধৰিলে। কিন্তু দেউৰৰ এই কাৰ্যত মই অন্তৰত সুখ অনুভৱ কৰিছিলোঁ, কাৰণ মই ভাবিছিলোঁ যে সকলোৱে যেতিয়া গোটেই সত্যটো গম পাইছে এতিয়া তেওঁলোকে মোক মোৰ দেউতাৰ ঘৰলৈ পঠিয়াই দিব আৰু তাৰপিছত মই নয়নৰ সৈতে বিয়া হ'ব পাৰিম। কিন্তু মই ভবামতে একো নহ'ল, কাৰণ স্বামী দিগন্তই নিজৰ ভায়েকক মিছলীয়া বুলি প্ৰমাণ কৰিলে। তেওঁ ক'লে, মোৰ পত্নীৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে, তাই এনেকুৱা একো বেয়া কাম নকৰে, তাই বন্ধুৰ লগত কথা পাতে আৰু এই কথা তাই মোক কৈ থৈছে। এইবুলি কৈ সি গোটেই হুলস্থুলীয়া পৰিৱেশটো শেষ কৰিলে আৰু সকলো নিজৰ নিজৰ কোঠালৈ শুবলৈ গ'ল। মই আৰু দিগন্ত আমাৰ কোঠালৈ আহিছিলোঁ আৰু কোঠাত সোমোৱাৰ লগে লগে মই তেওঁৰ লগত কাজিয়া কৰিবলৈ ধৰিলোঁ, কাৰণ তেওঁৰ ওপৰত মোৰ খং আৰু বেছি হৈ আহিছিল। মই ক'বলৈ ধৰিছিলোঁ যে তোমাৰ ভাইটিয়ে ঠিকেই কৈছিল আৰু মোৰ ভৱিষ্যতৰ পথটো পৰিষ্কাৰ হৈ পৰিছিল। আজি সকলোৱে মোৰ আৰু নয়নৰ প্ৰেমৰ কথা গম পাইছিল আৰু তুমিও মোক এই ঘৰৰ পৰা বাহিৰ কৰি দিব পাৰিলাহেঁতেন, কিন্তু কি কাৰণে মোক সুৰক্ষা দিলা তুমি? এই ঘৰৰ পৰা মোক আঁতৰাই পঠোৱা হ'লে মোৰ মা দেউতাই মোক নয়নলৈ বিয়া দিবলৈ বাধ্য হ'লহেঁতেন। তোমাৰ এই আজে বাজে কথাই মোৰ মুকলি হোৱা বাটটো বন্ধ কৰি দিলে, এতিয়াও কিয় মোক এৰি দিয়া নাই তুমি? আগতে মোৰ মা দেউতাৰ বাধাৰ বাবেই মই নিজে একো কৰিব নোৱাৰিলোঁ, এতিয়া এই সুযোগৰ পৰাও মোক বঞ্চিত কৰিলা। এইবুলি কৈ মই কান্দিবলৈ ধৰিলোঁ। খন্তেক ৰৈ দিগন্তই ক'লে, নিশা, আমাৰ দুইখন ঘৰৰে মা দেউতাহঁতৰ মান সন্মানৰ কথা ভাবিয়েই তোমাক ইমান দিনলৈকে পঠাই দিয়া নাই,
সঁচাকৈ যদি সেই ল'ৰাটোৱে তোমাক সন্মানেৰে গ্ৰহণ কৰিবলৈ সাজু হয় তেন্তে মই ব্যক্তিগতভাৱে নিজে তোমাক 2-3 দিনৰ পিছত তেওঁৰ ওচৰলৈ লৈ যাম। মই সকলো নিজৰ ভাগ্য বুলি মানি ল'ম আৰু তোমালৈ বিবাহ বিচ্ছেদৰ কাগজো পঠাম। তুমি তেওঁক ইচ্ছামতে বিয়া কৰাই সুখী হ'ব পাৰিবা। দিগন্তৰ এই কথা শুনি মোৰ বৰ ভাল লাগিল আৰু প্ৰথমবাৰৰ বাবে তেওঁৰ প্ৰতি মোৰ অনুভৱবোৰ সলনি হ'বলৈ ধৰিলে। মই ফোনতে নয়নক সকলো কথা ক'লোঁ। সিও বৰ সুখী হৈ ক'লে, তুমি চহৰলৈ আহি তোমাৰ স্বামীক বিবাহ বিচ্ছেদ কৰা। প্ৰথমে আমি কোৰ্ট মেৰেজ কৰিম আৰু তাৰপিছত তোমাৰ মা দেউতাই আমাক মানি ল'বলৈ বাধ্য হ'ব। মই হ'ব বুলি ক'লোঁ আৰু 3 দিনৰ পাছত নয়নে দিয়া ঠিকনা বিচাৰি দিগন্তৰ লগত চহৰ পালোঁগৈ। দিগন্তক ক'লোঁ, এতিয়া তুমি গৈ মোলৈ বিবাহ বিচ্ছেদৰ কাগজখন পঠাই দিয়া। আজিৰ পৰা মোৰ আৰু তোমাৰ মাজত কোনো সম্পৰ্ক নাই। মই নয়নৰ সৈতে বিয়া হ'ম। তেওঁ ক'লে, হ'ব নিশা। এদিন বা দুদিনৰ পিছত মই এই ঠিকনালৈ বিবাহ বিচ্ছেদৰ কাগজবোৰ পঠাম। এইবুলি কৈ দিগন্তই মোক এৰি থৈ গুচি গ'ল। নয়নৰ ঘৰৰ দুৱাৰত টুকুৰিয়া দিওঁতে নয়নে নিজেই ওলাই আহি দুৱাৰখন খুলি দিলে। মোক দেখি সি বৰ সুখী হোৱা যেন লাগিল। মই ঘৰৰ ভিতৰলৈ সোমাই আহিলোঁ। ঘৰত তাৰ বাহিৰে আন কাকো নেদেখি মই আচৰিত হৈছিলোঁ, কাৰণ নয়নে মোক তাৰ ঘৰৰ সকলোকে মোক বিয়া কৰোৱাৰ কথা জনালোঁ বুলি কৈছিল। খালী ঘৰটো দেখি মই তাক সুধিলোঁ, তোমাৰ পৰিয়ালৰ মানুহ ক'ত আছে? সি ক'লে, প্ৰথমে তুমি কোঠাৰ ভিতৰলৈ আহাচোন, অলপ বহি কথা পাতি লওঁ। আমি বহুত কথা পাতিলোঁ আৰু তেওঁ মোৰ লগত ফটো এখন তুলি কাৰোবালৈ পঠিয়ালে। মই তেওঁক সুধিলোঁ, ফটো তুমি কালৈ পঠিয়াইছা? নয়নে ক'লে, তোমাৰ শহুৰ দেউতালৈ পঠাইছোঁ। এইবুলি কৈ তেওঁ মোক বহিবলৈ দি গা ধুবলৈ গ'ল। কিছু সময়ৰ পাছত আমাৰ ফটো পঠোৱা একেটা নম্বৰৰ পৰা নয়নৰ ফোনলৈ মেছেজ এটা আহিল। ফোনৰ ডিছপ্লেত জিলিকি থকা মেছেজটো দেখি মই আচৰিত হৈ পৰিলোঁ, কাৰণ মেছেজটো আছিল, ছোৱালীজনী বৰ পচন্দ হৈছে, ধুনীয়া ছোৱালী, 2 লাখ দিবলৈ ৰাজি আছোঁ, সোনকালে লৈ আহিবা, অ'কে। কথাখিনি পঢ়ি মোৰ ভৰিৰ তলৰ মাটি আঁতৰি যোৱা যেন লাগিল। সম্ভাব্য বিপদৰ আশংকাত মোৰ বুকুখন বৰকৈ কঁপিবলৈ ধৰিলে। যাক ইমান ভাল পালোঁ, যাৰ বাবে স্বামী ঘৰ এৰি গুচি আহিলোঁ, সেইজন নয়নে যে মোক কোনোবা অচিন মানুহৰ হাতত বিক্ৰী কৰি দিবলৈ প্লেন কৰি থৈছে, সেয়া মোৰ সপোনৰো অগোচৰ আছিল। মই আৰু পলম নকৰিলোঁ। কোনো বেয়া কাম সংঘটিত হোৱাৰ আগতেই মই তাৰ পৰা পলাই গৈ কান্দি কান্দি পুনৰ শহুৰৰ ঘৰ পালোঁগৈ। দিগন্তৰ ঘৰলৈ আহি মোক দেখি থতমত খাই সুধিলে, নিশা, আকৌ কি হ'ল তোমাৰ? মইতো তোমাক কাগজবোৰ পঠাম বুলি কৈছিলোঁ, এতিয়া আকৌ তুমি ইয়ালৈ কি আনিবলৈ আহিছা? মই লাজ মান এৰি অনিচ্ছা সত্ত্বেও তেওঁক গোটেই সঁচা কথাখিনি ক'লোঁ। তেওঁ মোৰ গোটেই কথাখিনি মন দি শুনিলে যদিও মোক একো নক'লে। এই সময়ত দিগন্তৰ সন্মুখত মোৰ নিজকে বৰ সৰু যেন লাগিল। কিছু সময়ৰ পাছত ৰাতি হৈ পৰিল আৰু সচৰাচৰ শোৱাৰ দৰে আজিও তেওঁ বিছনা চাদৰখন মজিয়াত পাৰি লৈ শুই থাকিল, কিন্তু আজি মোৰ টোপনি নাহিল। গোটেই ৰাতিটো মই কান্দি কান্দি নিজৰ ভুলবোৰ সোঁৱৰি অনুতপ্ত হৈছিলোঁ। দিগন্তৰ সহজ সৰল ব্যৱহাৰ আৰু আচৰণবোৰে মোক বহুত মানসিক কষ্ট দিছিল। কিছু সময়ৰ পিছত নয়নৰ পৰা ফোন আহিল, যদিও মই ফোনটো ৰিচিভ নকৰিলোঁ আৰু তাৰ নম্বৰটো ব্লক কৰি দিলোঁ। ৰাতিপুৱা দেখিলোঁ দিগন্ত কোঠাত নাই। যোৱা ৰাতি মই সিদ্ধান্ত লৈছিলোঁ যে ৰাতিপুৱা সাৰ পোৱাৰ লগে লগে মই দিগন্তৰ ওচৰত ক্ষমা খুজিম, কাৰণ তেওঁতকৈ বেছি ভালপোৱা আন কোনেও মোক দিব নোৱাৰে আৰু মই তেওঁক সদায় সুখী কৰি ৰাখিম। মই উপলব্ধি কৰিছিলোঁ যে মানুহৰ প্ৰকৃত সৌন্দৰ্য তেওঁৰ ভাল আচৰণত অন্তৰ্নিহিত হৈ থাকে আৰু মোৰ স্বামী দিগন্তৰ আচৰণ বহুত ভাল আছিল। সন্ধিয়া সময়ত দিগন্ত ঘৰলৈ আহিল। মই চিধাই দিগন্তৰ ওচৰলৈ গৈ মোৰ ভুলৰ বাবে ক্ষমা খুজিলোঁ। বহুত কান্দিলোঁ, কিন্তু দিগন্তই একো নক'লে আৰু কাগজকেইখনমান দি ক'লে, পঢ়ি চোৱা আৰু চহী কৰা। মই তেওঁক ক'লোঁ, মোক ক্ষমা কৰি দিয়া দিগন্ত, মই বিবাহ বিচ্ছেদ নিবিচাৰোঁ, মই তোমাৰ লগত চিৰদিন থাকিব বিচাৰোঁ। কিন্তু দিগন্তই একো নক'লে আৰু কোঠাৰ পৰা ওলাই গুচি গ'ল। মই কান্দি কান্দি ভাবি থাকিলোঁ, ৰাতি আকৌ মই দিগন্তৰ ওচৰত ক্ষমা খুজিম। কিছু সময়ৰ পাছত তেওঁ কোঠালৈ আহি বিছনা চাদৰখন তুলি মজিয়াত শুবলৈ ধৰিলে। মই তেওঁক বাধা দি ক'লোঁ, তুমি আজিৰ পৰা তলত শুব নোৱাৰা, সেয়া তোমাৰ ঠাই নহয়, তোমাৰ স্থান বিছনাতহে। এইবুলি কৈ মই দিগন্তৰ ভৰিত পৰি কান্দিবলৈ ধৰিলোঁ আৰু ক'লোঁ, মোক বিবাহ বিচ্ছেদ নিদিবা দিগন্ত, তোমাক এৰি থৈ মই যাব নিবিচাৰোঁ, মোৰ ভুল হৈছিল, মোক তুমি ক্ষমা কৰি দিয়া। তেওঁ মোক তুলি লৈ ক'লে, তুমি সেই কাগজখন পঢ়ি চোৱা হ'লে এনেকৈ কান্দিবলগীয়া নহ'লহেঁতেন। মই বিছনাত পেলাই থোৱা কাগজবোৰ তুলি লৈ দেখিলোঁ যে সেইবোৰ মাটিৰ কাগজহে আছিল। অলপ মাটি মোৰ নামত আৰু অলপ মাকৰ নামত দিগন্তই ভাগ কৰি দিছে। এইটো দেখি মই বিশ্বাস কৰিব নোৱাৰিলোঁ আৰু স্তম্ভিত হৈ পৰিলোঁ।
এজন মানুহ ইমান ভাল কেনেকৈ হ'ব পাৰে? কিন্তু দিগন্তই মোৰ নামত নিজৰ মাটিৰ কিয় লিখি দিছে? এই বিষয়ে সোধাত দিগন্তই ক'লে, মই কাইলৈ এটা কামৰ বাবে চহৰলৈ যাম, ঘূৰি আহি তোমাক সকলো কথা ক'ম। পিছদিনা ৰাতিপুৱা সেই কাগজবোৰত মোৰ চহী লৈ দিগন্ত চহৰলৈ গ'ল। মই এই দুই তিনিদিন বৰ উদ্বিগ্নতাৰে দিগন্তৰ বাবে অপেক্ষা কৰি আছিলোঁ, কিন্তু তেওঁ ঘূৰি নাহিল। আৰু চতুৰ্থ দিনা তেওঁৰ এজন বন্ধুৱে তেওঁৰ মৃতদেহটো লৈ আমাৰ ঘৰলৈ আহিল। এই অভাৱনীয় আৰু অকল্পনীয় দৃশ্য দেখি গোটেই ঘৰত হোৱা ধোৱা লাগিল। মই অজ্ঞান হৈ পৰিলোঁ, কাৰণ এই চকটো মই সহ্য কৰিব নোৱাৰিলোঁ। কিছু সময়ৰ পিছত যেতিয়া মোৰ চেতনা ঘূৰি আহিল, তেতিয়া মই জোৰেৰে কান্দিবলৈ ধৰিলোঁ। তেওঁৰ বন্ধুৱে মোক ক'লে, দিগন্তই দুমাহ আগতেই গম পাইছিল যে তেওঁৰ কেঞ্চাৰ হৈছে, কিন্তু তেওঁৰ অন্তৰখনত ইমান কষ্ট সহ্য কৰিছিল যে কেঞ্চাৰৰ দৰে ভয়াৱহ ৰোগ থিতাপি লৈছিল। অৱশেষত ডাক্তৰেও হাৰ মানিলে আৰু দিগন্তইও আমাক চিৰদিনৰ বাবে এৰি থৈ গুচি গ'ল। বন্ধুজনৰ কথা শুনি মই আৰু বেছি চিঞৰি কান্দিলোঁ, কাৰণ মই বুজি পাইছিলোঁ যে এই সকলোবোৰ হয়তো মোৰ বাবেই ঘটিল আৰু দিগন্তৰ মৃত্যুৰ বাবে ময়েই দায়ী। দুই তিনিদিনৰ পাছত মই অলপ সুস্থিৰ হৈছিলোঁ আৰু শাহুমায়ে মোৰ হাতত চিঠি এখন দি ক'লে, দিগন্তৰ বন্ধুৱে মোক এই চিঠিখন দিছিল আৰু দিগন্তই হেনো মৰাৰ আগতে তোমাক এইখন দিবলৈ কৈ গৈছিল। শাহুমাক সুধিলোঁ, মা, দিগন্তটো নিৰক্ষৰ আছিল, তেওঁ চিঠিখন কেনেকৈ লিখিলে? শাহুৱে কৈছিল, কিয়, তুমি নাজানা নেকি? সিটো বহুত শিক্ষিত ল'ৰা, সি কেতিয়াও তোমাক কোৱা নাছিলনে? মই নিমাত হৈ থাকিলোঁ, কাৰণ মই কেতিয়াও দিগন্তৰ বিষয়ে জানিবলৈ চেষ্টা কৰা নাছিলোঁ। কোঠাত সোমাই মই সেই চিঠিখন পঢ়িবলৈ ধৰিলোঁ। মৰমৰ নিশা, বিয়াৰ দিনা তোমাক যেতিয়া দেখিছিলোঁ কইনাৰ সাজত, তোমাক বৰ ধুনীয়া লাগিছিল। সেই মুহূৰ্ততে মই তোমাৰ প্ৰেমত পৰিছিলোঁ। জানা নিশা, মই এজন উচ্চ শিক্ষিত ল'ৰা আছিলোঁ আৰু মই ইচ্ছা কৰিলে ভাল চাকৰি এটা কৰিব পাৰিলোঁহেঁতেন, কিন্তু মোৰ দেউতাই মোক এজন সফল কৃষক হোৱাটো বিচাৰিছিল। দেউতাই কৈছিল, চাকৰি কৰিব নালাগে, এই সোণালী পথাৰত মন দিবা, চাকৰিতকৈ বহুত বেছি ঘটিব পাৰিবা, নিজে স্বাধীনভাৱে চলিব পাৰিবা আৰু আনৰো সহায় কৰিব পাৰিবা। দেউতাক দিয়া প্ৰতিশ্ৰুতি অনুসৰিয়ে মই খেতিকে জীৱনৰ পথ বুলি বাছি ল'লোঁ। কিন্তু বিয়াৰ প্ৰথম নিশাই যেতিয়া তুমি আন কাৰোবাক ভাল পাওঁ বুলি কৈ মোক তোমাৰ কাষৰ পৰা আঁতৰাই পঠালা, তেতিয়া মই সম্পূৰ্ণ ভাগি পৰিছিলোঁ। নিশা, মই কান্দিব জনা নাছিলোঁ, কিন্তু যেতিয়া তুমি তোমাৰ আগৰ প্ৰেমিকৰ লগত কথা পাতিছিলা, সেয়া শুনি শুনি মোৰ হৃদয়খন থানবান হৈ পৰিল। কিন্তু তোমাক মই ইমানেই ভাল পাওঁ যে তোমাৰ অলপো দুখ কষ্ট মোৰ সহ্য হোৱা নাছিল। মই শুব পৰা নাছিলোঁ, পেটৰ ভোক নাইকিয়া হৈ পৰিছিল আৰু লাহে লাহে খাবলৈ নোৱাৰা হ'লোঁ। সেইবাবেই চাগে মোৰ এই ৰোগ হ'ল। আৰু যেতিয়া মই মোৰ অসুখৰ কথা জানিব পাৰিলোঁ, তেতিয়া মোৰ মাটিৰ কিছু অংশ তোমালৈ হস্তান্তৰ কৰি দিলোঁ, যাতে মোৰ মৃত্যুৰ পিছত তুমি কোনো অসুবিধাৰ সন্মুখীন হ'বলগীয়া নহয়। নিশা, তুমি নিজৰ ভুল বুজি মোৰ ওচৰলৈ ঘূৰি আহিছিলা, যদিও মই তোমাক একো দিব নোৱাৰিলোঁ। মই চাগৈ আৰু বেছি সময় জীয়াই নাথাকিম। তুমি একেবাৰেই মোৰ পৰা মুক্ত হ'লা আৰু তুমি মনৰ ইচ্ছামতেই বিয়া হ'ব পাৰিবা। অহা জন্মত মই তোমাৰ বাবে অপেক্ষা কৰিম। নিশা, লাভ ইউ। চিঠিখন পঢ়ি মই চিঞৰি চিঞৰি কান্দিছিলোঁ, কিন্তু সেই সময়ত মোৰ মনৰ অনুভৱ বুজিবলৈ দিগন্ত আৰু মোৰ কাষত নাছিল। মোৰ জীৱনৰ সকলোতকৈ ডাঙৰ ভুল মই কৰিছিলোঁ, কাৰণ দিগন্তৰ দৰে ইমান ভাল স্বামীক মই হেৰুৱাইছিলোঁ। আজি মোৰ বয়স 40 বছৰ পাৰ হ'ল আৰু আজিও মই দিগন্তৰ বিধৱা পত্নী হৈয়ে জীয়াই আছোঁ আৰু তেওঁক বহুত ভাল পাওঁ। আজিও মোৰ এনে লাগে যেন মাত্ৰ কেইদিনৰ আগতে মোৰ স্বামীৰ মৃত্যু হৈছে আৰু মই মাত্ৰ অলপ আগতে তেওঁৰ চিঠিখন পঢ়িলোঁ। মোৰ অক্ষমণীয় ভুলৰ বাবে সদায় নীৰৱে কান্দি থাকোঁ। সেয়ে সকলো বাইদেউ ভনীলৈ অনুৰোধ, প্ৰকৃত ধুনীয়া মানুহজনক অৱহেলা আৰু ঘৃণা কৰি কোনোবা অচিন প্ৰতাৰকৰ স্বাৰ্থত হেৰুৱাব নালাগে। এনে কাৰ্য কৰিলে হয়তো গোটেই ভৱিষ্যত জীৱনটো কানুনৰ বাহিৰে একো অৰ্জন কৰিব নোৱাৰিব। প্ৰিয় দৰ্শকসকল, আজিৰ গল্পৰ কাহিনীটো আপোনালোকৰ কেনেকুৱা লাগিল ইয়াৰ ওপৰত মতামত আগবঢ়াব বুলি আশা থাকিল। এইখিনিতে আপোনালোকলৈ এটা অনুৰোধ, শেষত আমি আপোনাক ভিডিঅ'টোত এটা লাইক দিবলৈ অনুৰোধ জনাইছোঁ। আপোনাৰ এটা লাইক আমাৰ বাবে অতি গুৰুত্বপূৰ্ণ। আৰু যিসকলে এই ভিডিঅ'টো ফেচবুকত চাই আছে আৰু এতিয়াও পেজটো ফ'ল' কৰা নাই, তেনেহ'লে ফ'ল' কৰি দিব। আৰু যদিহে ইউটিউবত চাই আছে আৰু এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব। আৰু নিয়মীয়াকৈ ভিডিঅ'সমূহ পাবলৈ কাষৰ ঘণ্টাটো টিপি অল কৰি দিব আৰু ভিডিঅ'টো বন্ধুসকলৰ মাজত পাৰিলে শ্বেয়াৰ কৰি দিব। গতিকে পুনৰ বেলেগ এটা ভিডিঅ' লগ পোৱাৰ আশাৰে আজিৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ।